ओके गाइस ওলালো আৰু ওলালো মানে এনেকুৱা ধৰণৰ মাইক চাইক লগোৱা নাই এতিয়া অফিচৰ পৰা অকমান লিভ লৈ আহিছো 10 বাজিছিলে 9টা বজাৰ পৰা 10 বজালৈকে অফিচত থাকিলো मैं एकदम प्रथम सबसक्राइबर 2017 सन हिंदी चेनेल थकोते इक लग पा वेरी गुड पूजा के हेपी पूजा दे एडवांस कर नेक्स्ट लेवल फैमिली नेक्स्ट लेवल फैमिली बहुत जारी है आम पूर्वांचल फैमिली कि पावर देखा दिय আৰু পুৰা ফুল পাৱাৰত আছে হে পাৱাৰ ইয়াক ইয়া লগত থাকিলে আসলে হে জোছ মু আহি যায় ফাৰ্ষ্ট টাক জোছ দিব আহি গৈছে পুৰা ফাৰ্ষ্ট টাক পুৰা হে হৈছে আসলে পুৰা জোছ ই যিটো সিও মাই মাই কৈছে হে মানে সিও মা জোছ তো মোৰ কেন ইয়েস কেন ইয়েস মানে এনার্জেটিক এনার্জেটিক হ'ব লাগে যেনে যেনে আমাৰ নেক্সট লেভেল ফেমিলি চাই আছে ফাৰ্ষ্ট টাক মৰম দিব পুৰা জোছ দিব পুৰা ফাৰ্ষ্ট টাক যেন কৈ দিও খদাই পুৰা ডেইলি ব্লগ লাগে আমাৰ নেক্সট লেভেল ডিপার ইন দ্য ওয়ার্ল্ড জুনদা অকে ধন্যবাদ অনপূর্ণা লজ পুৰা একদম বঢ়িয়া মানে হস্পিটেলিটি আৰু ই আছে পাপু আছে আৰু বিকাশ পুৰা মানে ইয়াৰ মানুহ ব্লক চক কৰি পাই ঘামি গলগে এতিয়া আমি যাও বৰিয়া জি মানে জি নহয় গণপতি বাপ বাপ মৰিয়া বৰিয়া আমি যাও ইয়েস সঁচা কথা কবলৈ গ'লে টুৰিং বাইকবোৰ লগত এখন বাইক চলালে মানে কি চলাব লাগে চাইকেল চলাব লাগে টুৰিং বাইকত ইখন ওখ হয় ডবল হয় আৰু চালটা পৰে কিন্তু দেই ৰাইট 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 এটা শিৱদৌল কি মজা লাগে এনেকে গ্রুপত ন পেকিংত চাল শিবসাগর লড়া হয়ে যদি মই এনেকে হেলমেট পিন্ধি পেলে এনেকে উঠা নাছিল আজি হেলমেট পিন্ধি আহিছো কারণ বাইকখন তাত তাত হলো আৰু আমি এনেকে আহিব নোৱাৰো হেলমেটটো এৰি থৈ যি কি নহওক এফালে যাও কেতিয়াবা রং সাইডে যাবলৈও ভাল লাগে রং সাইড নহয় আৰু অবাদে বহুত দিনৰ মূৰত লকডাউনৰ পাছত শিবদৌলত ভৰি দিছোঁ দূৰৰ পৰা প্ৰণাম সিৰিয়াছলি দূৰৰ পৰা প্ৰণাম মানুহৰ ভিৰ সংখ্যা বহুত কম গছ গছনি গজি গ'ল আসলে মেইন মামলাটো এনেকুৱা ধৰণৰ বেছি দেৰি ইয়াত নকৰোঁ মানে হেঁতৰ লগতো বেছিকৈ টাইম নিদিওঁ কাৰণ মানে কেলে দিব নোৱাৰোঁ অফিচত যাব লাগিব আৰু যিহেতু কাইলৈৰ পৰা পূজা বন্ধ পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু পূজা বন্ধ কাৰণে অলপ ফিনিচিং কাম আছে সেইখিনিৰ কাৰণে যাম আৰু ইহঁতক শিৱসাগৰতে অলপ অলপ দেখুৱাম আৰু তাৰপিছত সিহঁতি গড়গাঁও যাব চৰাইদেউ যাব তাৰপাছত শিমলুগুৰিত থাকিব তাৰপাছত কাইলৈ গৰম পানী মানে গোলাঘাট যাব বা পুরা পুলিশ চেকিং হয়ে আছে এফালে নো এন্ট্রি কিবা কিবি হয়ে আছে এটা আমি যাও ভুম ভুম আসলে মো ক্যামেরা আপনাদের শিবসাগর দেখিছে শিবসাগর বুরঞ্জী ভিডিও দেখিছে অসম আসাম বলে প্লে লিস্ট এটা আছে আপনাদের ডেসক্রিপশনত চাব পারে তাত অসমৰ লগত জড়িত বিভিন্ন বস্তু ভালদরে বুঝায় ব্লগ বনাই থাকে আপনাদের ভিজিট করব কিন্তু আজি এওঁলোকৰ লগত কৈছো আৰু এতিয়া গৈ আছোঁ রংঘৰ রংঘৰ গৈ আছোঁ রংঘৰত বেছি সময় নকৰোঁ তলাতল ঘৰ দেখুৱাওঁ তাৰপিছত ড্ৰোনছত আপোনালোকক দেখুৱাওঁ তাৰপিছত এওঁলোকক বাই বাই দিম যদি কিবা পাৰোঁ খাম তাৰপিছত এওঁলোকক বাই বাই দিম এয়া আপোনালোকৰ আগত পেয়েছে রংঘৰ মন উৰি যায় উৰি যায় তোক কাষতে দেখা পাই আচলতে কাষত নহয় সন্মুখত আমার অসম গৌরব রংঘর বিকাশতে কিবা কাম করে আছে অনলাইন আর এতিয়া টিকেট প্রক্রিয়াটা এনেকা ধরনের এই সময়ত কোভিড সময়ত অনলাইন টিকেট বুক করব লাগিব অফলাইন নহয় গতি জানি লবা ইয়াত আহিও গম পাব ইয়াত আহিও টিকেট বুক করব পাৰিব গুগল পে থাকলেও হয়ে যাব গতি রংঘর ইয়ার বিষয়ে সবিশেষ ভিডিও মই দি থৈছোঁ আপনাদের এই দখত কোবাত
পাব পারে এডোখৰ বা এডোখৰ ওপৰত আহিব পারে রংঘর মজালিস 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 শিবসাগর বডি বিল্ডার সাগর পুরা মিস্টার শিবসাগর আর মিস্টার গড়গাঁও হয়েছিল বাহ আমার আসলে এই মানুষের পালন থাকলে ভাল লাগে যা বেশি দেরি নক রংঘর এজ ইউজুয়াল আপনাদের মূল ভিডিওত হয়তো আগতে চাই থাকে যাও এটা বেলেগ এঠালে যাও লেটস গো ও যায় বাজরং বলি এই টেরিকা আসলে বাইকখনৰ কোনো ৰিভিউ দিয়া নাই আসলে গহীন লাগিছে ৰাইডিং কণ্ডিশ্যনটো বহুত ভাল যিটো দেখিলোঁ অহাৰ লগে লগে হাতখন পুৰা ষ্ট্ৰেট কঁকাল ষ্ট্ৰেট হৈ আছে আৰু মিটাৰটো ডিজিটেল সেইটো প্লাছ পইণ্ট দামটো চাই কিন্তু ফেণ্টাষ্টিক বস্তু আৰু ইয়াত বহুত কিবা কিবি বস্তু আছে বিকাশেই নাজানে চাওক বাইকবোৰ চব ভিজিট কৰি চাব যদি লওঁ বুলি ভাবে তেতিয়া ল'ব আৰু মজা এতিয়া তলাতল ঘৰলৈ লৈ গৈ আছো চবকে চাওঁ কি হয় কিমান দেৰি থাকোঁ নাজানো ইয়াৰ পৰা 12 বাজিলে ইয়াৰ পৰা ঘৰলৈ যাম ঘৰৰ পৰা অফিচলৈ যাম অফিচৰ পৰা আৰু কিবা কিবি কৰি তাৰপিছত ভিডিঅ'টো সামৰিম ভিডিঅ'টো তাৰ আগতে সামৰিব পাৰোঁ কিবা কিবি কৰাটো আপোনালোকক নেদেখুৱাব পাৰোঁ তলাতল ঘৰ পালোহি দাদাক বহুত বহুত ধন্যবাদ ছাবস্ক্রাইব আৰু ভিডিঅ' চাই থাকে এখেতো আছে আৰু আপোনাৰ নামটো কি আপোনাৰ নাম বিজিত দত্ত অঁ বিজিত দত্ত দিগন্ত দত্ত ভাস্কৰ দত্ত আৰু এতিয়া আমি তলাতল ঘৰৰ ভিতৰত সোমাই যাওঁ অ'কে থেংক ইউ নীট কলিতা আমি তলাতল ঘৰতে আছো এতিয়া মই ঘৰলৈ যামগে নহয় আকৌ এই বেছি দেৰি নাই সেই নামাতিলে গুচি গ'ল এইটো ৰুমটো পূজা কৰিছিলে আগতে গম পালানে ক'লো নহয় অ'কে গাইজ বাই বাই তলাতল ঘৰ বাই বাই আপোনালোকে মোক ভিডিঅ'ত আগতে চাইছেই তথাপিও ডেছক্ৰিপশ্যনত দি দিম চাই ল'ব বাই দিলোঁ ছাবস্ক্ৰাইবাৰ বহুত লগ পালোঁ এইটো এফালে যাওঁ চাওঁ কি হয় অ' মাই গড বাপৰে বাপ বাপৰে বাপ কি ডেটিং মাৰে নাহো বুলি কৈছিলে লৈ আহিলোঁ এতিয়া আহি পেলাই বেটাহঁতে ফটো মাৰিছে ঘনশ্যাম ঘৰ আপোনালোকে অসম আসাম প্লেলিষ্টটো চাওক তাতে এইবিলাক পাব ইয়াৰ বুৰঞ্জী কৰা আছে ইয়াৰ পাছত ভিডিঅ'টো সামৰো বিজেকে বাই সকলোকে বাই অ'কে লগ পাম নিশ্চয় লগ পাম ভাল লাগিল শিৱসাগৰ আহিলে আৰু এনেকৈ ছেফ ৰাইড ছেফ জাৰ্ণি ভালদৰে গোটেই ঘুমা অ'কে বাই বাই ব্ৰো ভাল লাগিল আৰু সঁচাকৈ ছেফ ৰাইড ছেফ ৰাইড আমাৰ চেনেলবিলাকো চাব আৰু আৰু আমাৰ ই আছে মোৰ মৰমৰ পোৱালি আপোনালোকৰ মৰমৰ বিকাশ ইমানখিনি সময় দিয়াৰ বাবে বহুত বহুত বেছি ধন্যবাদ কিন্তু ভাস্কৰ গুৱাহাটীত গ'লে মই বেছি সময় দিওঁ নহয় আচলতে কি হয় ই বহুত ফাষ্ট ডাম ডুম ইখন ডিষ্ট্ৰিক্টৰ পিছত ইখন ডিষ্ট্ৰিক্ট আচলতে টাইম লৈ আহক তেতিয়া মই সিহঁতৰ ঘৰলৈ যাওঁ টাইম লৈ যাওঁ অ'কে এইটোৱে আছে আজি ভিডিঅ' ছাবস্ক্ৰাইব কৰিব আপোনালোকে ছাবস্ক্ৰাইব কৰিব আপোনালোকে আই লাভ ট্ৰেভেল এণ্ড ফুড অ'কে টেক কেয়াৰ বাই বাই জয় অসম চলো বাস বাই বাই Bye bye, safe ride, safe journey. Yo, next level. Next level, Jeho. Yes, yes. Bye bye, bye bye. Bye bye, everyone. Bye bye.
বাই। হ্যাঁ।